অদম্য সাহস আৰু বিশ্বাস থাকিলে সকলো কৰ্মই সহজ হৈ পৰে। এই কথাষাৰৰ উদাহৰণ হৈছে নগাঁও বৰহমপুৰৰ এগৰাকী যুৱতী প্ৰাঞ্জনা দেৱী। হয়, নমস্কাৰ, মোৰ নাম হৈছে প্ৰাঞ্জনা দেৱী, মোৰ ঘৰ বহমপুৰ হাতেনি ঘাটাতে। মই এইটো আপোনাৰ 2020 চনৰ পৰা এই কৰ্ম আৰম্ভ কৰিছোঁ। আৰু কেনেকৈ আহিলে মনলৈ? আচলতে মানে চাকৰি বিচাৰিছিলোঁ, চাকৰি বাকৰি নোহোৱাৰ কাৰণে এনেকৈ মানে চেলুন এখন খুলি পেলাই আত্মনিৰ্ভৰশীল হ'ম বুলি ভাবিলোঁ। আৰু সৰুৰ পৰা এই কামটো ভাল লাগে মোৰ, সেয়ে মানে চেলুনখন খুলি পেলাই নিজকে আত্মনিৰ্ভৰশীল হিচাপে এনেকৈ কামটো কৰিবলৈ আগবাঢ়িব। আপুনি কিন্তু প্ৰশিক্ষণ লৈছে নেকি এই কামটো? নাই, মই তেনেকৈ ক'তো প্ৰশিক্ষণ লোৱা নাই। মই মানে সৰুৰে পৰাই ওচৰৰ দাদা আছিলে, দাদাহঁতক চুলি কাটোঁ, কাটি পেলাই সেই তেনেকৈ নিজে ইউটিউব চাই চাই শিকি গ'লোঁ, মানে নিজে কাটি কাটিয়ে শিকি গ'লোঁ, কোনো প্ৰশিক্ষণ মই লোৱা নাই এক্সট্ৰাকৈ। চাকৰিৰ বাবে আশা নকৰি নিজ গৃহতে প্ৰাঞ্জনাই আৰম্ভ কৰিলে এখন চেলুন। এগৰাকী প্ৰাঞ্জনা দেৱীয়ে কোনো প্ৰশিক্ষণ নোলোৱাকৈ সৰুৰ পৰাই আগ্ৰহ থকা এই কৰ্ম কেৱল দেখি দেখি শিকিবলৈ আৰম্ভ কৰিছিল। স্ববিশ্বাসেৰে স্বাৱলম্বী হোৱা এইগৰাকী যুৱতী 2020 চনৰ পৰা এই কৰ্মৰ লগত জড়িত আৰু এই কৰ্মৰ প্ৰতি আগ্ৰহী হোৱা দেখি তেওঁৰ মাতৃয়েও তেওঁক প্ৰতিটো খোজত উৎসাহ দি আহিছে। এইগৰাকী প্ৰাঞ্জনা দেৱী এতিয়া ওচৰ চুবুৰীয়াৰ লগতে আৰু বহুলোকৰ আদৰ্শ হৈ পৰিছে। স্বাৱলম্বী মন আৰু একাগ্ৰতাৰে এই কৰ্ম কৰি তেওঁ বহুতৰে মন জয় কৰিবলৈ সক্ষম হৈছে। ভৱিষ্যতে এই কৰ্মৰে তেওঁ বহুদূৰ আগবাঢ়ি যোৱাৰ কামনা কৰিলোঁ। প্ৰতিজন লোকৰ আদৰ্শ হৈ পৰক এইগৰাকী স্বাৱলম্বী যুৱতী প্ৰাঞ্জনা দেৱী।